নমস্কাৰ নিউ সন্ধানীসকল কেনে আছে আপোনালোক আশা কৰোঁ খুব ভাল আছে আজি মই আপোনালোকক যেটো এটা সৰু জব এডভাৰটাইজমেণ্টৰ বিষয়ে ক'ম এইটো প্ৰকাশ কৰিছে অফিচ অফ দ্য ডাইৰেক্টৰ জেনেৰেল আছাম ৰাইফল শ্বিলঙৰ পৰা প্ৰকাশ কৰিছে আছাম ৰাইফল টেকনিকেল এণ্ড ট্ৰেন্সমেণ্ট ৰিক্ৰুটমেণ্ট ৰেলী 2022 আৰু আছাম ৰাইফলৰ ৰেলীৰ এটা গ্ৰুপ বি আৰু গ্ৰুপ চি পোষ্টৰ এগেইনষ্টত এই এডভাৰটাইজমেণ্টটো প্ৰকাশ কৰিছে পোষ্টৰ সংখ্যা হ'ব 1380টা ভেকেন্সি আছে কিমান কোনটো পদৰ বাবে কিমান খালী আছে চাওঁ আহক ব্ৰিজ এণ্ড ৰোডৰ বাবে 17টা ক্লাৰ্কৰ বাবে 287 ৰিলিজিয়াছ টিচাৰৰ বাবে 09 অপাৰেটৰ ৰেডিঅ' লাইন 729 ৰেডিঅ' মেকানিক 72 আৰ্মাৰ 48 laboratory assistant 30 nursing assistant 100 veterinary field assistant 10 AYA paramedical 15 তাৰপিছত watchman আছে 80 গতিকে টোটেল হ'ব 1380টা আৰু আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব বিচাৰিলে তেওঁলোকৰ যেটো অফিচিয়েল ৱেবছাইট আছে www.assamrifles.govt.in এই ৱেবছাইটটোত গৈ আপোনালোকে গোটেই ডিটেইলছখিনি জানি আপোনালোকে অনলাইন এপ্লিকেশ্যন সাবমিট কৰিব পাৰিব অনলাইন কৰিব লাগিব ইয়াত কোনো ধৰণৰ অফলাইন নহয় আৰু আপোনালোকে ইয়াৰ বিষয়ে কিবা যদি জানিব বিচাৰে তেওঁলোকৰ তিনিটা মোবাইল নাম্বাৰ দি দিছে এই তিনিটা মোবাইল নাম্বাৰত আপোনালোকে যিকোনো সময়তে ফোন কৰি সবিশেষ জানিব পাৰিব এইকেইটা নাম্বাৰ দি দিছে এইকেইটাত আপোনালোকে ফোন কৰি জানিব পাৰিব গতিকে আপোনালোকে যদি পুলিচৰ চাকৰি কৰিব মন আছে আপোনালোকৰ ডিফেন্স লাইনত যাব ইচ্ছা আছে তেনেহলে আপোনালোকে এই লাইনটোত যাব পাৰিব অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে গোটেইখিনি এই বিষয়ে জানি ল'ব পাৰিব কি ডিটেইলছ লাগে কি কোৱালিফিকেশ্যন লাগিব মই জাষ্ট আপোনালোকে এটা আপডেট দি দিলোঁ যে এই বিভাগত ইমানখিনি পদ খালী হৈছে আপোনালোকে এই বিষয়ে গৈ কেনে আপোনালোকে সবিশেষ খুব ভালকৈ জানিব পাৰিব মই ৱেবছাইটটো আকৌ এবাৰ কৈ দিছোঁ www.assamrifles.govt.in এই ৱেবছাইটটোত গৈ আপোনালোকে কাইণ্ডলি সকলোখিনি জানি ল'ব পাৰিব আজি ভিডিঅ'টো এইখিনি আছিল যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰি থ'ব বুলি আশা কৰিলোঁ যাতে অনাগত দিনত মই যেতিয়া ভিডিঅ' আপলোড কৰোঁ পোনপ্ৰথমে ইয়াৰ নটিফিকেশ্যনটো আপোনালোকৰ তালৈ যায় লগতে ভিডিঅ'বিলাক ভাল পালে লাইক কৰিব নাপাহৰিব আপোনালোকৰ এটা লাইকে মোৰ যথেষ্ট উৎসাহিত কৰে আগলৈকে কষ্ট কৰি যাবৰ বাবে ধন্যবাদ